খাদ্য তাত দিয়ে, যোগান যিটো দিয়ে খাদ্য একদম নিম্নমানৰ, কোনো কাৰণতে এইটো খোৱাৰ উপযোগী নহয়, একদম থাৰ্ড ক্লাছ যিটো কয় যিটো হেৰি, এই ধৰণৰ তেওঁলোকে বস্তু বাহানিবিলাক তেওঁলোকে যোগান ধৰে। অংগনবাড়ী কৰ্মীৰ সহায়িকাৰ প্ৰতিবাদত উত্তাল শোণিতপুৰ জিলাৰ বালিপাৰা অঞ্চল। নিজৰ প্ৰাপ্য আদায়ৰ দাবীত হাতে হাতে বেনাৰ পোষ্টাৰ লৈ বিক্ষোভ কাৰ্যসূচী ৰূপায়ণ অংগনবাড়ী কৰ্মী সহায়িকাৰ। অংগনবাড়ী কৰ্মীসকলৰ মজুৰি বৃদ্ধি, চৰকাৰী কৰ্মচাৰীৰ স্বীকৃতি আৰু ছাত্ৰ ছাত্ৰীলৈ উন্নত সামগ্ৰী প্ৰদানৰ দাবীত তীব্ৰ প্ৰতিবাদ সাব্যস্ত অংগনবাড়ী কৰ্মীৰ। বিশেষকৈ আজি চি আই টিও অন্তৰ্ভুক্ত অসম ৰাজ্যিক অংগনবাদী কৰ্মী সহায়িকা সন্থাৰ ৰাজ্যিক কমিটিৰ আহ্বান মৰ্মে 24-26 তাৰিখলৈকে ধাৰাবাহিকভাৱে চৰকাৰৰ ওচৰত এই প্রকল্প ওয়াইজ জিলা ভিত্তিক এই ধরনের আন্দোলনের আহ্বান জানাইছে। তারে অংশ হিসাবে বালিপাড়া প্রকল্পত আজি অঙ্গনবাদী কর্মী সহায়িকা জমা হয়েছে। আমার মূল কথাটো হয়েছিল যে আমার মাননি নহয় মজুরি লাগে, কারণ অজস্র কষ্ট করে অঙ্গনবাদী কর্মী সহায়িকার সহায়ত আজি আমার দেশের প্রধানমন্ত্রীয়ে দেশ বিদেশ ফুরব পারিছে। আজি পলিওমুক্ত ভারত যদি হয়েছে তেতিয়াহলে অঙ্গনবাদী কর্মী সহায়িকার ডাঙর একটা ভূমিকা আছে। স্বাভাৱিকতে এই অংগনবাদী কৰ্মী সহায়িকাসকলক যিধৰণে কাম কৰাই আছে সেই অনুপাতে তেওঁলোকক মজুৰি দিয়া নাই। আমি দাবী জনাইছোঁ চি আই টুৱে যাতে তেওঁলোকক মজুৰি দিয়ে, আৰু মজুৰিও ন্যূনতম মজুৰি যিটো এক্ট, কানু আইন যিটো আছে, এই আইনৰ ভিত্তিত হওক। ছেকেণ্ডলি কথাটো হৈ গ'ল যে যিটো যেতিয়ালৈকে নহয়, যেতিয়ালৈকে ন্যূনতম মজুৰিটো আদায় নিদিয়ে তেতিয়ালৈকে কমচে কম মাননীটো 10,000 টকা কমচে কম ধাৰ্য কৰিব লাগে, সেইটো আমাৰ দাবী আছে। আৰু বহুত অংগনবাদী কেন্দ্ৰ একদম ভাঙা ছিঙা আছে, যাতে এই গোটেইখিনি অংগনবাদী কেন্দ্ৰ তেওঁলোকে যাতে পুনৰ নিৰ্মাণ কৰে আৰু উপযুক্ত দিয়ে। আৰু আপোনালোকক জনাওঁ, অতি দুখেৰে জনাওঁ যে যিটো খাদ্য তাত দিয়ে, যোগান যিটো দিয়ে খাদ্য একদম নিম্নমানৰ, কোনো কাৰণতে এইটো খোৱাৰ উপযোগী নহয়। আমি অনুৰোধ জনাম যে কমচে কম এই খাদ্যটোক যিটোক দিয়ে সেইটো কমচে কম আমাৰ ৰাজ্যৰ MLA MPসকলে কমচে কম খাই এবাৰ চাব লাগে যে এইটো কেনেকুৱা ধৰণৰ, তেওঁলোকে এটা পেঞ্চিল, ভাল পেঞ্চিল পৰ্যন্ত তেওঁলোকক নিদিয়ে, একদম থাৰ্ড ক্লাছ যিটো কয় যিটো হেৰি, এই ধৰণৰ তেওঁলোকে বস্তু বাহানিবিলাক তেওঁলোকে যোগান ধৰে। আমি দাবী জনাইছোঁ এইটোক যাতে শিশুবিলাকৰ খাদ্য, তেওঁলোকৰ জীৱনৰ ওপৰত এই ধৰণৰ কোনো ধৰণৰ হেতালি খেলা নহয়, তাৰ কাৰণে আমি চৰকাৰৰ ওচৰত দাবী জনাইছোঁ। প্ৰতি মাননীয় বান্ধৱীসকল, মোৰ সতীৰ্থ বান্ধৱীসকল আৰু ইয়াৰ উপস্থিত থকা চি আই টুৰ বিষয়া বৰীয়াসকল, গতিকে আমি আজি বালিপাৰা সংহত শিশু বিকাশ প্ৰকল্পৰ সমূহ অংগনবাদী কৰ্মী আৰু সহায়িকা ইয়াত একত্ৰিত হৈছোঁ। গতিকে আমাৰ 24-25 আৰু 26 তাৰিখে আমাৰ অসমত, অসমৰ ইমূৰৰ পৰা সিমূৰলৈকে আমাৰ সংহত যি আমাৰ কাৰ্যালয় আছে তাত আমাৰ দাবীসমূহৰ কাৰণে আমি ইয়াত হেৰি বিক্ষোভ প্ৰতিবাদী কাৰ্যসূচী আছে। গতিকে এই কাৰ্যসূচী হৈছে পৰিশ্ৰমৰ মূল্য নহয়, পৰিশ্ৰমৰ মূল্য মাননি নহয়, গতিকে আমাক মজুৰি দিব লাগে আৰু চৰকাৰী কৰ্মচাৰী হিচাপে আমাক স্বীকৃতি দিব লাগে আৰু চৰকাৰীকৰণ নোহোৱালৈকে মাহে 10,000 টকা আমাৰ ধাৰ্য কৰিব লাগে। চৰকাৰৰ ফালৰ পৰা যিবোৰ তাৰমানে সা সামগ্ৰী আমাক যিবোৰ দিছে সেই সা সামগ্ৰী যাতে উন্নত হওক, সেইটোৱে আমাক মেইন কথা, আমাৰ সেইটোৱে তাৰমানে একেবাৰে অনুন্নত বস্তুবোৰ দিছে যিবোৰ আমি তাৰমানে আমি ল'ৰা ছোৱালীক দিব নোৱাৰোঁ, সেইটো আমাৰ উন্নত হওক, সেইটোৱে আমাৰ দাবী। কম হওক বস্তু কিন্তু আমাক লাগে, তাৰমানে ভাল বস্তু লাগে সেইটো। আৰু আমাক এক নম্বৰ কথা, আমাক 25 লাখ টকীয়া ঘৰ নালাগে, 25 লাখ টকীয়া আমাক চাই চাই তেনেকৈ দিব নালাগে। আমাক যিটো ধৰক 2-3 লাখ টকীয়া ঘৰে হওক, যিটো সৰু ল'ৰা ছোৱালী, আমাৰ সৰু ল'ৰা ছোৱালী, গতিকে সৰু ল'ৰা ছোৱালী বহি পেলাই তাত শিক্ষা দিবৰ কাৰণে আমাক যিখিনি ব্যৱস্থা কৰিব লাগে সেইখিনি কম টকাতে আমি যাতে সকলোৱে তাৰমানে পায়, সেইটোৱে সকলোৱে সমানে যাতে পায়। ইয়াত যাতে কাৰো যে নহয়, কোনোবাই পাইছে কোনোবাই নাই পোৱা সেইটোৰ কথা নহয়, গতিকে আমি আমাৰ সকলোৱে সমানেই কষ্ট কৰি গৈ আছে, সমানেই হেৰি কৰি গৈ আছে, গতিকে সকলোৱে আমাক সম পৰিমাণে চৰকাৰী ফালৰ পৰা আমাক 25 লাখ টকা নালাগে, গতিকে আমাক সকলোকে সমান পৰিমাণৰ বস্তু দিয়ক আৰু উন্নত মানৰ বস্তু দিয়ক।